শোভামণি দত্ত তামুলীৰ কবিতা চিত্ৰাংগদা। চিত্ৰাংগদা তুমি, সূৰ্য উঠা দেশৰ তুমি সূৰ্যমুখী। তুমি জিলিকি থাকা সূৰ্যৰ দেশত, তুমি জিলিকি থাকা তৰাৰ বেশত, জিলিকি থাকা তুমি পাহাৰৰ শিখৰৰ চূড়াটো হৈ। চকুৱে কথা কয় চিত্ৰাংগদা, তোমাৰ দুচকুৱে কৈ গ'ল, বুকুৱে দি গ'ল প্ৰেমৰ পৰিভাষা। নালাগে চিত্ৰাংগদা, নালাগে তুমি হস্তিনাপুৰৰ ৰাণী হ'বগৈ, নালাগে ৰাণী হৈ দাসত্ব, নালাগে চিত্ৰবাহনৰ একমাত্ৰ দুহিতা তুমি। তুমি মহাদেৱৰ বৰদান, মণিপুৰৰ নাৰী, মৰ্যাদাৰ প্ৰতীক তুমি, নাৰী হৈও ৰজা তুমি। হস্তিনাপুৰৰ নাৰীৰ মৰ্যাদাৰ কথা জানানে চিত্ৰাংগদা? ইয়াত নাৰীক উলংঘ কৰা হয়, সমাজৰ মাজত নাৰীক লৈ খেলা হয় পাশা খেল। পুৰুষৰ সংগী হৈ বনবাসী হয় নাৰী, সত্যক সাক্ষী কৰি ইয়াত নাৰীক ভগাই লোৱা হয়। তৃতীয় পাণ্ডৱক তুমি কেতিয়াও প্ৰতাৰক বুলি নাভাবিবা চিত্ৰাংগদা। কৰ্তব্যৰ অজুহাতত আঁতৰি থাকি অৰ্জুনে তোমাক নাৰীত্বৰ মৰ্যাদা দিছে। হস্তিনাপুৰৰ জটিলতাৰ পৰা আঁতৰত ৰাখিবলৈকে সমাজৰ গৰিহণাশীৰত লৈ তোমাৰ হৃদয়ত ঠাই দিছে। বব্ৰুবাহনৰ মাতৃ তুমি, বীৰ প্ৰসৱিনী, বনহৰিণীৰ দৰে সৰল নিষ্পাপ তুমি, জটিলতাই চুব নোৱাৰা প্ৰকৃতিৰ নিভাঁজ অলংকাৰ তুমি। নালাগে নালাগে অৰ্জুন পত্নীৰ মৰ্যাদা, নালাগে হস্তিনাপুৰে দিব বোৱাৰী মৰ্যাদা, নালাগে পিতামহ ভীষ্মৰ আশীৰ্বাদ, নালাগে উপস্থিতি ৰাজসুই যজ্ঞ। তুমি জিলিকি থাকা পাহাৰৰ শিখৰত ওখ হৈ, নিস্বাৰ্থ প্ৰেমৰ প্ৰতীক হৈ। সৰল হলেও সহজ নহয় তুমি, তেজস্বিনী তুমি, নাৰী হৈও ৰজা তুমি, তুমি মণিপুৰৰ চিত্ৰাংগদা।